ছদিনৰ পিছত সামগ্ৰী পাৱাৰ গ্ৰিডত উপস্থিত মন্ত্ৰী কেশৱ মহন্ত আজি সন্ধিয়াৰ পৰা বিদ্যুৎ যোগানৰ আশ্বাস প্ৰদান কৰিছে মন্ত্ৰীগৰাকীয়ে। পুনৰ এবাৰ জনাইছো, ছদিনে বিদ্যুৎ নাই সামগ্ৰী আৰু বৃহত্তৰ সামগ্ৰী অঞ্চলৰ ৰাইজে যমৰ যাতনা ভুগিবলগীয়া হৈছে। ছদিনৰ পিছত সামগ্ৰী পাৱাৰ গ্ৰিডত উপস্থিত মন্ত্ৰী কেশৱ মহন্ত আজি সন্ধিয়াৰ পৰা বিদ্যুৎ যোগানৰ আশ্বাস প্ৰদান কৰিছে মন্ত্ৰীগৰাকীয়ে। কাৰণ এতিয়া আমি খুব কাম কৰি থকা হলেতো আমি সোমাব নোৱাৰিলোঁ হেঁতেন, গতিকে আজি তেখেতসকলে এতিয়া মই সোমাওঁতে আপোনালোকক কৈছে সকলো আহিব নালাগে, গতিকে চাৰ্জ হৈ আছে, আঠাইখিনি মানে ট্ৰেঞ্চফৰ্মাৰ চাৰ্জ হৈ আছে, গতিকে চাৰ্জ হোৱা সময়ত তেখেতসকলৰ যিখিনি কাম ইতিমধ্যে কৰিলে সেইখিনি কৰি সম্পূৰ্ণ হোৱা নাই, কিন্তু কেম্পাছত সোমোৱাৰ ক্ষেত্ৰত নিশ্চয় বৰ বেছি অসুবিধা নাই। ইয়াত এই ক্ষেত্ৰত কিন্তু বৰ্তমান চৰকাৰে এটা পৰিকল্পনা কৰিছে, পৰিকল্পনা লৈ এনেকুৱা যি যি ঠাইত আমাৰ মানে যিটো নেকেট কণ্ডাক্টৰ সেইটো নহৈ পেলাই তাতে কেবুলৰ ব্যৱস্থালে পৰিৱৰ্তন কৰা হৈছে, আৰু ঠিক তেনেধৰণে যিবিলাক দুৰ্বল হৈ গৈছে সেইখিনি আকৌ সবল কৰিবলৈ ইয়াত পৰিৱৰ্তন কৰা হৈছে। নিশ্চয়কৈ তেওঁলোকৰ কৰ্মচাৰী গাফিলতি, কৰ্মচাৰীসকল হয়তো সেই সময়ত উপস্থিত নাছিল, তেওঁলোকে সেই সময়ত উপস্থিত নথকাৰ বাবে এইটো এটা, আৰু তেওঁলোকে আচলতে পুংখানুপুংখভাৱে নাচায় কি কোনটো কাম বস্তু সক্ৰিয় হৈ আছে, ফায়াৰ ব্ৰিগেডৰ কাম সক্ৰিয় হৈ আছেনে নাই নেচা, তেওঁলোকে খালি শুব জানে আৰু খাব জানে। বৰ্তমান আজি আমি যিটো অৱস্থা দেখিবলৈ পাইছোঁ, ইয়াত মদৰ বটল পৰি থকা দেখিবলৈ পাইছোঁ, ইয়াৰ পৰা এইটোৱে তেওঁলোক ৰাতি হ'লে নিশাসক্ত অৱস্থাত থাকে, দিনত তেওঁলোকৰ এয়া আড্ডাহে চলে, কাম কিন্তু সক্ৰিয়ভাৱে নচলে। কলেজ চাফা কৰাৰ দাবীত ৰাজপথত ছাত্ৰ ছাত্ৰী, হাইলাকান্দি জিলাৰ এ এল চৌধুৰী মহাবিদ্যালয়ৰ প্ৰতিবাদ। ছমাহ বন্ধৰ অন্তত সৰ্বশেষত খুলিল ৰাজ্যৰ বিদ্যালয় মহাবিদ্যালয় আৰু এই ছমাহ বহিৰাজ্যৰ পৰা অহা নাগৰিকসকলক কোৱাৰেণ্টাইন কৰাৰ বাবে ব্যৱহৃত হৈছিল এইসকল বিদ্যালয়। এইসমূহ বিদ্যালয় হাইলাকান্দিৰ এ এল চৌধুৰী মহাবিদ্যালয়ৰ চৌদিশে এতিয়া কদৰ্যময় পৰিৱেশ, লেতেৰা হৈ আছে শৌচাগাৰ, হাজাৰ হাজাৰ কৰোণা পজিটিভ ৰোগীক আশ্ৰয় দিয়াৰ পিছতো কিন্তু মহাবিদ্যালয়খন চেনিটাইজেশ্যন বা চাফা কৰা নহ'ল। ইপিনে অহা 29 তাৰিখৰ পৰা ছাত্ৰ ছাত্ৰীৰ 6 নম্বৰ ষান্মাসিকৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ কথাও ঘোষণা কৰিলে মহাবিদ্যালয় কৰ্তৃপক্ষই। ফলত মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে 154 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰায় দুঘণ্টা সময় চলা এই অৱৰোধৰ ফলত সৃষ্টি হয় তীব্ৰ যানজঁটৰ। অৱশেষত আলগাপুৰৰ চক্ৰ বিষয়াই ঘটনাস্থলীত উপস্থিত হৈ কলেজ চাফা কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছতে অৱৰোধ মুক্ত কৰে ৰাজপথ। আমরা আমাদের 29 তারিখে আগামী 29 তারিখে ফাইনাল সেমিস্টারে এক্সাম, কিন্তু আমাদের কলেজে স্যানিটাইজেশন যদিও হয়েছে কিন্তু এখনো গার্বেজ পড়ে রয়েছে, সাফ করা পরিষ্কার করা হয়নি, দুর্গন্ধময় পরিবেশ, পুরো দুর্গন্ধময় পরিবেশ। তারপরে একটি পরিকাঠামো ঠিক নেই, পরিকাঠামো ছাড়া ডেস্ক বেঞ্চ ছাড়া কীভাবে ছাত্রছাত্রী এক্সাম দিবে? আজকে ছাত্রছাত্রী সবচাইতে বড় সম্পদ হইল গিয়া, সবচেয়ে বড় সম্পদ হলো আমাদের ডেস্ক বেঞ্চ বা আমাদের কলেজ, কিন্তু তা নেই, আমরা কোথায় বসে পরীক্ষা দেবো? 21 নিৰ্বাচনক সন্মুখত ৰাখি প্ৰতিটো দলেই তৎপৰতা অৱলম্বন কৰা পৰিলক্ষিত হৈছে। সেই সময়তে বিজেপিৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিৰোধী দল কংগ্ৰেছে। কংগ্ৰেছৰ সাংগঠনিক সভা ভংগ কৰিবলৈ প্ৰশাসনিক যন্ত্ৰ ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপিত বিজেপিৰ বিৰুদ্ধে। এই অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক তথা নিৰ্বাচনী পৰ্যবেক্ষক হিচাপে কৰিমগঞ্জৰ দায়িত্বত থকা পংকজ বৰবৰাৰ। পংকজ বৰবৰাৰ মন্তব্য, মিত্ৰজোঁটৰ জনপ্ৰিয়তা দেখি ভয় খাইছে বিজেপিয়ে। বৰাক ব্ৰহ্মপুত্ৰৰ কথা কৈ থাকিলেও বৰাকত যোৱা 5টা বছৰে একো উন্নতি কৰিব পৰা নাই সোণোৱাল চৰকাৰ, যাৰ বাবে বৰ্তমান বিজেপি চৰকাৰৰ প্ৰত্যাহ্বান কৰিমগঞ্জৰ ৰাইজে কংগ্ৰেছক আকোৱালি ল'ব বুলি উল্লেখ কৰিলে। 2016 চনৰ পিছত একো যে উন্নয়ন হোৱা নাই সেয়া প্ৰমাণ হৈছে। এই চৰকাৰখনে উন্নয়নৰ কথা কৈ মুখ্যমন্ত্ৰীজনে প্ৰতিটো ভাষণত বৰাক আৰু ব্ৰহ্মপুত্ৰৰ উন্নয়নৰ বৰাক ব্ৰহ্মপুত্ৰৰ কথা কয়, কিন্তু সেয়া তেওঁলোকৰ সকলো ভুৱা, তেওঁলোকৰ কোনো একো উন্নয়ন নকৰে, কংগ্ৰেছৰ যিটো উন্নয়ন সেই উন্নয়ন। সেইকাৰণে তেখেতসকলে আমাৰ কৰ্মকৰ্তাসকলে জনসাধাৰণৰ ওচৰলৈ যাওক গৈছে বুলি ভাবি বাধা দিবলৈ চেষ্টা কৰিছে। আৰু ইয়াত আন এটা কথা মই উপলব্ধি কৰিছোঁ যে জনসাধাৰণৰ জিলাখনৰ ৰাইজৰ চৰকাৰখনৰ ওপৰত যথেষ্ট ক্ষোভ আছে আৰু এই ক্ষোভ যিকোনো সময়ত বিস্ফোৰিত হ'ব, সেয়েহে আমি অনুমান কৰিছোঁ আৰু আমাৰ দৃঢ় বিশ্বাস হৈছে যে অহা নিৰ্বাচনত কংগ্ৰেছ দলে এটা শক্তিশালী স্থিতি ৰাখিব। কৰোণা আতংকৰ মাজতে অসমৰ ছবি জগতলৈ সুখবৰ। এতিয়াও স্থিৰ হোৱা নাই মা কামাখ্যা ধাম মুকলিৰ দিন। মন্দিৰত কোভিডৰ আন্তঃগাঁথনি সম্পূৰ্ণ হোৱাৰ পাছত মুকলি হ'ব মন্দিৰ চৌহদ।
কাইলৈৰ পৰা আৰম্ভ মন্দিৰৰ আন্তঃগাঁথনি নিৰ্মাণ সম্ভৱতঃ পোন্ধৰ দিনৰ পাছত মুকলি কৰা হ'ব মন্দিৰ। অৱশ্যে মন্দিৰ মুকলি হ'লেই ভক্তই কিন্তু মাক দৰ্শন কৰিব নোৱাৰিব, বিপৰীতে মন্দিৰৰ চৌহদত প্ৰৱেশ কৰি পৰিক্ৰমা কৰাৰ সুযোগহে লাভ কৰিব। ইয়াৰ বাবে মন্দিৰৰ দৈনিক 500 ভক্তই প্ৰৱেশ কৰিব পাৰিব আৰু চৰকাৰী সকলো নীতি নিয়ম মানি প্ৰৱেশ কৰিব পাৰিব মন্দিৰত। কামৰূপ মহানগৰ জিলা প্ৰশাসনে ইতিমধ্যে প্ৰস্তুত কৰি তুলিছে গাইডলাইন। কোভিড পৰীক্ষা কৰি অহা ব্যক্তি মন্দিৰত প্ৰৱেশ কৰিব পাৰিব। কোভিড পৰীক্ষা নকৰা কোনো ব্যক্তি কামাখ্যা ধামত প্ৰৱেশ কৰিব নোৱাৰিব। তিনিদিনৰ পূৰ্বৰ পৰীক্ষা পত্ৰ লগত অনা ব্যক্তিয়ে প্ৰৱেশৰ সুযোগ পাব। VIP VVIP প্ৰৱেশত একে বাধ্যবাধকতা থাকিব। মা প্ৰসাদ বিতৰণ নহ'ব মন্দিৰৰ ভিতৰত। অৱশ্যে মন্দিৰত পূজা বিয়া আদি অনুষ্ঠান হ'ব। সংবাদ মেলযোগে প্ৰকাশ কৰিছে কামাখ্যা দেৱ। তিনি তাৰিখৰ পৰাই বন্ধ হৈ থকা কামাখ্যা দেৱলৈ যোৱাৰ পৰ্যায়ক্ৰমে তীৰ্থযাত্ৰীৰ বাবে খুলিবলৈ প্ৰচেষ্টা আৰম্ভ কৰিছে। আমাৰ এই প্ৰচেষ্টাৰ অংশ হিচাপে যোৱা 19 তাৰিখে কামৰূপ মহানগৰ উপায়ুক্ত কাৰ্যালয়ত এখন সভা অনুষ্ঠিত হয় আৰু 21 তাৰিখে অৰ্থাৎ যোৱা পৰহি উপায়ুক্ত মহোদয়ে কৰোণা মহামাৰী প্ৰটকল ৰক্ষা কৰি সমাগত তীৰ্থযাত্ৰীসকলৰ ভিৰ নিয়ন্ত্ৰণ কৰাৰ বাবে এখন নিৰ্দেশনা আমালৈ প্ৰেৰণ কৰিছে। এই নিৰ্দেশনাৱলীত সামাজিক দূৰত্ব বজাই ৰাখি তথা শৃংখলাবদ্ধভাৱে তীৰ্থযাত্ৰীসকলৰ ভিৰ নিয়ন্ত্ৰণৰ বাবে 500 তীৰ্থযাত্ৰীৰ বাবে প্ৰয়োজনীয় হ'বলগীয়া হোল্ডিং এৰিয়াৰ ব্যৱস্থা কৰা, অনলাইনৰ জৰিয়তে তীৰ্থযাত্ৰীসকলৰ প্ৰৱেশ পত্ৰৰ ব্যৱস্থা কৰা, নামনি কামাখ্যাত তীৰ্থযাত্ৰীসকলৰ মেডিকেল টেষ্ট কৰাৰ লগতে আৰক্ষী লোকৰ বাবে আস্থান নিৰ্মাণ ইত্যাদি ব্যৱস্থাৱলী সম্পূৰ্ণ কৰি 24/9/2020 অৰ্থাৎ এই মাহৰে 24 তাৰিখৰ পৰা কামাখ্যা মন্দিৰৰ চৌহদৰ দ্বাৰ তুলি পৰিক্ৰমা ব্যৱস্থা কৰাৰ বাবে অনুমতি প্ৰদান কৰিছে। সকলোখিনি আমি আমাৰ যিখিনি নিৰ্দেশনা আমি আৰম্ভ কৰিছিলোঁ বা তেওঁলোকৰ পৰা যিখিনি নিৰ্দেশনা মানি আমি গোটেইখিনি চালি জাৰি চাইহে পৰ্যায়ক্ৰমে আগবাঢ়ি এইখিনিতে এইখিনিতে কথা এটা হৈছিল যে দোকানদাৰৰ ক্ষেত্ৰত আমি যিটো কথা প্ৰশ্ন কৰিলে আমি দোকানদাৰখিনিখিনিৰ লগতো কথা পাতিছিলোঁ। তেওঁলোককো আমি কৈছিলোঁ যে তেওঁলোকৰ যিখিনি কভিড প্ৰটিকল যিখিনি মেইনটেইন কৰিব লাগিব, যেনেকৈ ধৰক কোনোবা এজনে প্ৰসাদ যদি কিনিব যায় হেণ্ড চেনিটাইজাৰ যিটো ব্যৱহাৰ কৰিব লাগিব, তেওঁলোকে ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰি মানে তেওঁলোকৰ যাত্ৰীক প্ৰসাদটো মানে বিক্ৰী কৰাৰ ব্যৱস্থা কৰিব লাগিব আদি কৰি ইতিমধ্যে আমাৰ ফালৰ পৰা তেওঁলোকে এটা নিৰ্দেশনা দিছিলেই আৰু জিলা প্ৰশাসনৰ পৰা দিছিল কালি নিৰ্দেশনা হৈছে, তাতো তেনেকুৱা ধৰণৰ এটা মেইনটেইন কৰাৰ কথা কৈছে তেওঁলোকক। ব্ৰেকিং নিউজ, নিজামুদ্দিন আলীৰ হত্যাকাণ্ডত জড়িত 2 অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে। ধুবুৰী ধৰমশালাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে 2 অভিযুক্ত। 2 অভিযুক্ত ৰূপম দাস আৰু ৰাজীৱ দাস। ৰূপম দাসৰ প্ৰহাৰত মৃত্যু হৈছিল নিজামুদ্দিনৰ। হত্যাকাণ্ডৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল দুয়ো। ইতিমধ্যে 2 অভিযুক্তক ধুবুৰীৰ পৰা আনি লতাশিল আৰক্ষী থানাত ৰখা হৈছে। পুনৰ জনাইছো যে নিজামুদ্দিন আলীৰ হত্যাকাণ্ডত জড়িত 2 অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। ধুবুৰী ধৰমশালাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে 2 অভিযুক্ত আৰু এই অভিযুক্ত ৰূপম দাস আৰু ৰাজীৱ দাস। ৰূপম দাসৰ প্ৰহাৰত মৃত্যু হৈছিল নিজামুদ্দিনৰ। হত্যাকাণ্ডৰ পিছৰে পৰা দুয়ো পলাতক অৱস্থাত আছিল। ইতিমধ্যে 2 অভিযুক্তক ধুবুৰীৰ পৰা আনি লতাশিল আৰক্ষী থানাত ৰখা হৈছে। যোৱা 13 তাৰিখে ৰাতি 10:30 বজাত আমাৰ OC লতাশিলে এটা ইনফৰ্মেশ্যন পাইছিলে যে এটা এক্সিডেণ্ট কেছ হৈছে। তো এই এক্সিডেণ্ট কেছটো খবৰ পাই পেলাই তেখেতে ট্ৰেফিকক জনালে আৰু ট্ৰেফিকে গৈ পেলাই তাতে এজন ইঞ্জিয়ৰ্ড মানুহ পালে তেওঁ আৰু তেওঁলোকক মেডিকেল MMCHত ভৰ্তি কৰালে। তাৰপিছত 16 তাৰিখে তেখেত হস্পিটেলাইজ হৈ থাকোঁতে এই যিজন ইঞ্জিয়ৰ্ড আছিলে তেখেতৰ বায়েকে এখন এজাহাৰ দিলে থানাত যে তেওঁলোকৰ 4 বন্ধুৰ মাজত কাজিয়া লাগিছিলে আৰু কাজিয়া লাগি পেলাই তেওঁ যিজন নিজামুদ্দিন ইঞ্জিয়ৰ্ড আছিলে নিজামুদ্দিন তেওঁৰ নাম তেওঁক মাৰপিট কৰিছে আৰু পইচা ডিমাণ্ড কৰিছিলে। এই এজাহাৰখন পোৱাৰ পিছত OCA 263/2020 কেছটো ৰেজিষ্টাৰ কৰে আণ্ডাৰ 341/325/307 IPC আৰু এই ৰেজিষ্টাৰ কৰাৰ পিছতে আমি 17 তাৰিখে যেতিয়া তদন্ত আৰম্ভ কৰোঁ আছামী কেইজন পলাতক হৈ আছিলে আৰু 18 তাৰিখে ডিউৰিং ইনভেষ্টিগেশ্যনে এই ইঞ্জিয়ৰ্ডজন GMCHত মৃত্যুবৰণ কৰে আৰু 19 তাৰিখে তেখেতৰ পষ্ট মৰ্টেম হয়। ইনিমিনে আমি তেওঁলোকক প্ৰেছিং কৰি আছিলোঁ যিকেইজন এই ঘটনাটোত জড়িত হৈ আছিলে। প্ৰেছিং কৰাৰ পিছত আমি যোৱাকালি তেওঁলোকৰ লোকেশ্যন ধুবুৰীত পালোঁ আৰু ধুবুৰী আৰক্ষীক আমি এই বিষয়ে অৱগত কৰোঁ। তাতে ধুবুৰী আৰক্ষীৰ সহায়ত যোৱাকালি গৌৰীপুৰৰ থানাৰ আণ্ডাৰত তেখেতক দুজনক ৰূপম দাস আৰু ৰাজীৱ দাসক আটক কৰা হয়।
গহপুৰত ছত্ৰংগৰ ৰুদ্ৰমূৰ্তি মুহূৰ্ততে সমগ্ৰ গহপুৰ নগৰ বুৰাই পেলালে। এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া গহপুৰত। ৰাইজ কলৈ যাব, কি কৰিব, উপায়বিহীন হৈ পৰিছে। 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে ভয়াৱহ ৰূপত বাগৰিছে পানী। দেখুৱাইছোঁ আমি সেই দৃশ্য। আৰু এনেদৰে ছত্ৰং নৈয়ে এই ৰূপ ধাৰণ কৰিছে আৰু যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে। যাতায়াত ব্যৱস্থা বন্ধ হৈ পৰিছে। এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে গহপুৰ নগৰত। চাৰিওফালে মাথো কেৱল পানী। 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰে এনেধৰণে পানী বাগৰিছে আৰু তাৰ মাজেৰে যান বাহন চলাচল কৰিবলগীয়া হৈছে। ঘৰৰ ভিতৰে বাহিৰে পানী, পথৰ ওপৰত পানী আৰু ৰাইজৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হোৱা দেখিবলৈ পোৱা গৈছে। গাৰু গাঁৱৰ এঘৰ মানুহৰ ঘৰৰ বাৰীত উদ্ধাৰ হৈছে হাতী পোৱালিটো। সোমবাৰে নিশা উদ্ধাৰ হয় কণমানি পোৱালিটো। সোমবাৰে নিশাৰে পৰা বৰষুণত তিতি আছিল হাতী পোৱালিটো। এই মুহূৰ্তলৈ হাতী পোৱালিটো লৈ যোৱাৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই বন বিভাগে। বন বিভাগে চিকিৎসাও প্ৰদান কৰা নাই হাতী পোৱালিটোক। হাতী পোৱালিটোক খাদ্যৰ যোগান ধৰিছে স্থানীয় ৰাইজে। চিকিৎসা নাপালে বিপদ হ'ব পাৰে হাতী পোৱালিটোৰ। আমি এই দৃশ্য দেখুৱাই গৈছোঁ। এটা কণমানি হাতী পোৱালি আৰু এমহীয়া হাতী পোৱালি উদ্ধাৰ কৰা হৈছে। গাৰু গাঁৱৰ এঘৰ মানুহৰ ঘৰৰ বাৰীত উদ্ধাৰ হৈছে পোৱালিটো। সোমবাৰে নিশা উদ্ধাৰ হৈছে পোৱালিটো আৰু যিহেতু বৰষুণৰ তিতি আছে গতিকে অসুস্থ বুলি এটা অনুমান কৰা হৈছে। স্থানীয় ৰাইজে এই কথা জনাইছে। হাতী পোৱালিটোক স্থানীয় ৰাইজে খাদ্যও যোগান ধৰিছে কিন্তু চিকিৎসা নাপালে হাতী পোৱালিটোৰ বিপদ হ'ব পাৰে বুলিও অনুমান কৰিছে। ডিমৌ ডিৰৈ সংযোগী ঐতিহাসিক হাৰিপৰা আলি মেৰামতিৰ দাবীত অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ প্ৰতিবাদ। 5 ঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচীৰে তীব্ৰ প্ৰতিবাদ। শিৱসাগৰ ডিমৌত অব্যাহত আছে গড়কাপ্তানি বিভাগৰ ঠিকাদাৰৰ মইমতালি। এটাৰ পিছত এটা গড়কাপ্তানি পথ নিৰ্মাণত সংঘটিত হৈ আহিছে অনিয়ম। ডিমৌৰ গড়কাপ্তানি পথ উপসংমণ্ডলৰ বিষয়া আৰু অভিযন্তাৰ সৈতে মিটিৰালি কৰি বহু বিতৰ্কিত শিৱসাগৰৰ মেথিউছ নামৰ ঠিকাদাৰে নিৰ্মাণ কৰিছে নিম্ন মানদণ্ডৰ পথ। প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা আঁচনিৰ অধীনত ডিমৌ মহখুটি পকী পথ বখলা বখলা এৰি যোৱাৰ পিছত থাউৰা সমষ্টিৰ বকটা আৰু থাউৰা মৌজাৰ সংযোগী 7 কিলোমিটাৰ দৈৰ্ঘ্যৰ ডিমৌ ডিৰৈ পথ নিৰ্মাণতো সংঘটিত কৰিছে অনিয়ম। নিম্ন মানদণ্ডেৰে এচোৱা পথ নিৰ্মাণৰ পিছত বিগত 2 বছৰে বি কে মজিকা নামৰ ঠিকাদাৰ গোষ্ঠীটোৱে লেহেমীয়া গতিৰে নিজৰ খেয়াল খুচিমতে পথ নিৰ্মাণ কৰিছে। সেয়েহে অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ ডিমৌ শাখাৰ শতাধিক কৰ্মীয়ে আঠাবাৰী চাহ বাগিচাৰ সমীপত ডিমৌ ডিৰৈ ঘাট সংযোগী হাৰিপৰা আলিত পথ অৱৰোধ কৰি গড়কাপ্তানি বিভাগ আৰু ঠিকাদাৰ গোষ্ঠীৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। এই ঐতিহাসিক পথটো মেৰামতিৰ নামত ঠিকাদাৰে বিভাগীয় বিষয়া কৰ্মচাৰীয়ে মিলি লাখ লাখ টকা আত্মসাত কৰি আছে যদিও আজি তাৰিখলৈ পথটো মেৰামতি নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। বিভাগীয় কৰ্তৃপক্ষ, গড়কাপ্তানি বিভাগ, ঠিকাদাৰ আৰু আমাৰ যি কনিষ্ঠ অভিযন্তা সেইসকলক আমি অৱগত কৰাইছিলোঁ কিন্তু একেবাৰে এই পথটি কোনো গুৰুত্ব নিদিয়াৰ ফলত আজি জনসাধাৰণ অসম চাহ জনজাতিৰ ছাত্ৰসন্থা আজি পথ অৱৰোধৰ দৰে কাৰ্যসূচীত আমি প্ৰতিবাদ কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হৈছোঁ আৰু এই প্ৰতিবাদ কাৰ্যসূচীৰ জৰিয়তে আমি অসমৰ অসম চৰকাৰৰ লগতে বিভাগীয় গড়কাপ্তানি বিভাগ, ঠিকাদাৰ আৰু কনিষ্ঠ অভিযন্তাসকলক আমি সকীয়াই দিব বিচাৰিছোঁ যে তেওঁলোকে পথ মেৰামতি কৰাৰ নামত ভেকু ভাওনা কৰিব নালাগে, অৱহেলিত কৰিব নালাগে আৰু ধেমালি সদৃশে তেওঁলোকে পথটো মেৰামতি কৰি আছে। আজি এই পথৰ নামত মেৰামতি কামৰ কৰাৰ নামত 2 বছৰ অতিক্ৰম হ'বলৈ হৈছে কিন্তু এই পথটি সুচাৰুৰূপে এতিয়ালৈকে হৈ উঠা নাই। তাৰ কাৰণে আমি অসম চাহ ছাত্ৰসন্থাই গভীৰ উদ্বেগ প্ৰকাশ কৰিছোঁ আৰু আমি দাবী জনাইছোঁ এই পথটি মেৰামতি অতি সোগ্ৰে শীঘ্ৰে এমাহৰ ভিতৰত মেৰামতিৰ ব্যৱস্থা কৰক, অন্যথা জনসাধাৰণৰ স্বাৰ্থত, পথটি উন্নতিকৰণৰ স্বাৰ্থত অসম চাহ জনজাতি ছাত্ৰসন্থাই ইয়াতকৈ তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। মহানগৰীৰ লালুং গাঁৱত সংঘটিত হোৱা চাঞ্চল্যকৰ গুলীচালনাৰ ঘটনাত জড়িত এটা অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। ছয়গাঁৱৰ চান্দুবি ঘৰৰ পৰা গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ধৃতৰ ঋষিৰাজ ৰাভাক। ঋষিৰাজৰ বাসগৃহৰ পৰা ডকাইতি আৰু গুলীচালনাৰ ঘটনাত ব্যৱহৃত I-10 বাহনখনো জব্দ কৰিছে আৰক্ষীয়ে। ইফালে সমগ্ৰ ঘটনাৰ মাষ্টাৰ মাইণ্ড নীতিশ বসুমতাৰীক গ্ৰেপ্তাৰ কৰিছে ৰঙিয়া আৰক্ষীয়ে। ধৃত নীতিশৰ পৰা আৰক্ষীয়ে 2টাকৈ মাৰণাস্ত্ৰ জব্দ কৰিছে। উল্লেখযোগ্য যে 28 আগষ্টত লালুং গাঁৱৰ গুপ্তা মাৰ্বলছত সংঘটিত হৈছিল এই গুলীচালনাৰ ঘটনা। তালোক এতিয়া একো পোৱা নাই কিন্তু হাতীয়ে অলৰেডি ৰঙিয়া কেছত এৰেষ্ট কৰিছে আৰু ৰঙিয়া কেছত হাতীয়াকেইটা পোৱা গৈছে কিন্তু যিখন গাড়ী আমি যোনটো গম পাইছিলোঁ এখন নীলা গাড়ী আহিছিল কিন্তু গাড়ীখন কি হয় সেইটো গম পোৱা নাছিলোঁ। পিছত আমি দেখিলোঁ কি সেইখন নীলা গাড়ী সৈতে আমি তাক এৰেষ্ট কৰিছোঁ, সেইখন I-10 গাড়ী হয়।
গাড়িখনো পাইছোঁ যোনখন ক্ৰাইম কৰিছে সি কনফেছো কৰিছে আৰু তাক এৰেষ্ট কৰা গৈছে নীতিশ বৰয় বসুমতাৰী বসুমতাৰী মোক লগ ধৰি লৈ গৈছিল লগ ধৰি লৈ যায় এইবাৰ মা গুপ্তা মাৰ্বলছত মোক গাড়িখন মৰে গাড়ীটো লৈ গৈছে গাড়িখন ছাইডত মোক ৰখাব দি পেলাই সি গুপ্তা মাৰ্বলছৰ দোকানত যাই পেলাই এজন বেগ লৈ আহি আছিল বেগটো কাঢ়ি আনি সি ফায়াৰিং কৰি পেলাই আহিছিলে পাঠশালা নগৰৰ জহি খহি যোৱা এটা পজাত বিশ বছৰীয়া অকলশৰীয়া জীৱন কটাইছে এগৰাকী 65 বছৰীয়া বৃদ্ধই জহি খহি যোৱা বেৰ আৰু চালি বস্তা আৰু পলিথিনেৰে কেনেবাকৈ ঢাকি ৰাখিছে লোকজনে জুপুৰিটোৰ ভিতৰত থকা বাঁহৰ চাং এখনত দিনৰ পিছত দিন অতিবাহিত কৰিছে পাঠশালা নগৰৰ 6 নং ৱাৰ্ডৰ প্ৰমোদ কাকতি নামৰ এগৰাকী ব্যক্তিয়ে তেওঁৰ সম্পদ বুলিবলৈ কেৱল মাথো কেইখনমান বস্ত্ৰ দুই এটা বাচন বৰ্তন আৰু বিচনা বুলিবলৈ আছে এখন বাঁহৰ চাং বয়সে কাবু কৰা দেহাৰে দিন মজুৰি কৰিলেহে এসাঁজ খাবলৈ পায় এগৰাকী ব্যক্তি আজিও নৈৰ পানী খাই জীয়াই আছে লোকজন লক্ষণীয় কথা যে এওঁৰ লোকৰ কাৰণে চৰকাৰৰ কল্যাণকামী আঁচনিৰ তালিকা বহু দীঘলীয়া যদিও ন্যূনতম এটি ঘৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই প্ৰমোদ কাকতিয়ে আগবঢ়াইছো আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ এক প্ৰতিবেদন মুখ্যমন্ত্ৰী আৱাস যোজনাৰ গৃহ নামক শেহতীয়াভাৱে সংঘটিত হৈছে ব্যাপক কেলেংকাৰী আৰু যিসকল দুখীয়া ব্যক্তি প্ৰকৃতাৰ্থত যে বঞ্চিত হৈছে তাৰ এক জ্বলন্ত নিদৰ্শন হৈছে এই গৃহটো হৈছে পাঠশালা নগৰৰ মাজমজিয়াৰ 6 নং ৱাৰ্ডৰ নলনাস্থিত এগৰাকী ব্যক্তিৰ এইটো এটা গৃহ যিটো গৃহ আমি দেখিবলৈ পাইছোঁ নিজে চিত্ৰসকলে দেখি আছে যে এক জৰাজীৰ্ণ পৰিৱেশ গোহালি সদৃশ পৰিৱেশ যিটো গৃহ ইতিমধ্যে এখন টিংপাতো নাই আৰু যি ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ মই যত্ন কৰিছোঁ যে এনেদৰে এখন যে বাঁহৰ বিচনাতে এনেদৰে এগৰাকী 65 বছৰীয়া ব্যক্তিয়ে ইতিমধ্যে প্ৰায় 20 বছৰ ধৰি এনেদৰে বসবাস কৰি আছে এই গৃহটোৰ ভিতৰত আৰু আমি ওপৰৰ দৃশ্য দেখুৱাবলৈ লৈছোঁ যে এনেদৰে যি বস্তা নাইবা পলিথিনেৰে এনেদৰে তেওঁ বৰষুণ নপৰাকৈ ব্যৱস্থা কৰি লৈছে আৰু যিসমূহ বেৰ আছে বেৰসমূহ ইতিমধ্যে জহি খহি গৈছে আৰু এনেকুৱা এক পৰিৱেশতে এগৰাকী ব্যক্তি প্ৰমোদ কাকতি এইগৰাকী ব্যক্তিয়ে প্ৰায় 20 বছৰ ধৰি এই গোহালি সদৃশ এই গৃহটোতে আছে সম্প্ৰতি প্ৰায় উৱালি গৈছে জহি খহি গৈছে এই গৃহটো আৰু আমি এই ব্যক্তিগৰাকীৰ লগত কথা পাতিবলৈ শেহতীয়াভাৱে আগবাঢ়িছোঁ আৰু তেওঁৰ পৰা জানিব বিচাৰিম যে তেওঁ ইয়াত কিমান বছৰ ধৰি আছে তেওঁ কি কাম কৰে কিমান বছৰ ধৰি আপুনি ইয়াতে আছে এই গৃহটোত মই বহুত দিনেই ইয়াতে আছোঁ এতিয়া মই দিন মজুৰি কৰি জীৱন নিৰ্বাহ কৰোঁ কেতিয়াবা পাওঁ কেতিয়াবা নাপাওঁ আজি নাপালোঁ কেতিয়াবা পাম এনেকৈ জীৱন নিৰ্বাহ কৰে আপুনি কিমান বছৰ ধৰি আছে ইয়াতে ইয়াতে দেউতা আছিল আজি 50 বছৰ ধৰি ইয়াতে আছোঁ মোৰো 20 বছৰমান হ'ল ইয়াতে হয় আপুনি অকলশৰীয়াকৈ থাকে প্ৰায় 20টা বছৰ ধৰি এনেকৈ অকলশৰীয়াকৈ আছে কি কাৰণে আপুনি এনেকুৱা অকলশৰীয়াকৈ আছে আপোনাৰ ল'ৰা ছোৱালী বা ফেমিলি নাই নেকি মোৰ ফেমিলিও আছে কিন্তু মোৰ এনেকুৱা অৱস্থাৰ কাৰণে তেওঁলোকে মেডিকেলৰ ওচৰত বাস কৰে এইটো ঘৰত থকাটো সম্ভৱ নহয় তেওঁলোকে তাতে থাকে চৰকাৰী গৃহ আপুনি আবেদন কৰিছিলনে আবেদন কৰিছিলোঁ নাপালোঁ কিমানবাৰ আবেদন কৰিছিল এই বহুতবাৰ কৰিছোঁ আমাৰ কাৰণে দুখীয়া মানুহৰ কাৰণে সেইটো নাই গতিকে আমি এতিয়া কৰিবও দিছোঁ আমাৰ নালাগে কিয় আজিলৈকে চৰকাৰী সাহাৰ্য আপুনি কিবা পাইছেনে একো নাই মোৰ চৰকাৰী সাহাৰ্য একো নাই আপুনি চাওক টিউবেলটো তাতে এইটো বহুতবাৰ কৈছিলোঁ একো নাই পানী নাই আমি নদীৰ পানী খাইয়ে জীৱন নিৰ্বাহ কৰোঁ চুৰিয়া চিমেণ্ট ব্যৱহাৰ কৰিলে ঘৰ 50% অধিক মজবুত হয় আপোনাৰ ঘৰ অটুট হ'লে হ'ব অটুট অসম চুৰিয়া চিমেণ্ট অটুট ঘৰ অটুট অসম